কলিয়াবৰ আম বাগানত উত্তপ্ত পৰিস্থিতি। কলিয়াবৰ নগাঁও ৰাজপথ অৱৰোধ কৰা হল। ৰাজপথ অৱৰোধ কৰি শতাধিক ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিলে। দুটাকৈ পথ দুৰ্ঘটনাৰ পিছতেই ৰাজপথ অৱৰোধ কৰিছে শতাধিকে। শীঘ্ৰে ৰাজপথত গতিৰোধক দিয়াৰ দাবী প্ৰতিবাদকাৰী। এই খবৰ কলিয়াবৰৰ আম বাগানৰ, য'ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হল। কলিয়াবৰ নগাঁও ৰাজপথত অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰা হল। ৰাজপথ অৱৰোধ কৰি শতাধিক ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিলে। দুটাকৈ পথ দুৰ্ঘটনাৰ পিছতেই ৰাজপথ অৱৰোধ কৰিলে শতাধিক লোকে। শীঘ্ৰে ৰাজপথত গতিৰোধক দিয়াৰ দাবী প্ৰতিবাদকাৰীসকলৰ। পৰা নগাঁওলৈকে ইমান স্পীড গাড়ী আছে, য'ত দৰকাৰ নাই তাতলৈকে স্পীড গাড়ী দি ৰাখিছে। কিন্তু আমাৰ এইফালে বহুত দৰকাৰ হয়। কলেজ আছে, স্কুল আছে, হস্পিটেল আছে, আমাৰ ইমান ডাঙৰ এটা চেণ্টাৰ আছে, এটা এটালৈকে এটা স্পীড গাড়ীৰ কোনো হেৰি নাই। আৰু যেনেকুৱাভাৱে গাড়ীবিলাক চলি থাকে নহয়, এতিয়া কোনো চেঞ্চ নোহোৱাকৈ গাড়ী চলি থাকে। এইবিলাক এক্সিডেণ্ট প্ৰায় দিন হৈয়ে থাকে, ডেইলি এটা এক্সিডেণ্ট হৈ থাকে। বেলটো খুলি কাটি কেনে ওলোৱা হৈছে। ওলোৱাৰ পিছত আমবাগান হস্পিটেলত লৈ যোৱা হ'ল, তাতে ডক্টৰলৈকে নাই এটা ট্ৰিটমেণ্ট কৰাবৰ কাৰণে। তাক আকৌ হেৰিৰ পৰা বেলেগ ৰেফাৰ কৰা হৈছে। যেতিয়া আমি প্ৰমাণ কৰিছোঁ তেতিয়ালৈকে আমাৰ ইয়াত স্পীড গাড়ী নহয়, তেতিয়ালৈকে ৰাস্তা এনেকুৱা ব্লক থাকিব আৰু অন্তত আমি ৰাস্তা ব্লক খুলি নিদিওঁ। দৰখাস্ত দিয়াৰ পিছতো আজিলৈকে কোনো ই দিয়া নাই। আজি যিটো এক্সিডেণ্ট হৈছে, 10 জন মানুহ ঢুকালে, এটা কমপ্লিট 10 জন মানুহ ঢুকালে এটা।